তো নমস্কার বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰোঁ সকলোৰে খবৰ নিশ্চয় ভাল, মোৰো বৰ্তমান ভালে। লগতে মোৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু গাইজ, আজি মই মানে উপস্থিত আছোঁ আমাৰ গাঁৱৰে এল পি স্কুল হয় এইখন, তো নলবাৰী প্ৰাথমিক বিদ্যালয় হয়। 1957 চনতে স্থাপিত হৈছিল আমাৰ এই স্কুলখন, আমি পাৰ কৰি থৈ যোৱা স্কুলখন। আৰু গাইজ, এই স্কুলটোত এটা ভিডিঅ' বনা উদ্দেশ্য হ'ল গাইজ, বহুত বেছি মানে তাৰমানে কি কয় আপগ্ৰেড হৈ গৈছে মানে স্কুলটো। আপোনালোকে দেখা পাইছে আৰু আপোনালোকক মই ধুনীয়াকৈ দেখুৱাই দিম কি কি আপগ্ৰেড হৈছে, কি কি হোৱা নাই। তো গাইজ, সোমবাৰ কিনে স্কুলখনত সঁচাই বহুতো বেছি মোক ভাল লাগিছে। আমি যিহেতু গাইজ স্কুলতে পঢ়ি শুধি আমি ইয়াৰ পৰা বিদায় মাগিছোঁ। তো আমাৰ গাঁৱৰে স্কুল হয় এইখন, কি কি আপগ্ৰেড হ'ল গাইজ স্কুলখন মই দেখাই দিছোঁ বাৰু। এইটো হৈছে ক শ্ৰেণীৰ শ্ৰেণীৰ কথা, মই এতিয়া য'ত ভিতৰত প্ৰৱেশ কৰি আছোঁ, এইটো হৈছে ক শ্ৰেণীৰ শ্ৰেণীৰ কথা। আৰু ক শ্ৰেণীৰ শ্ৰেণীৰ কথাত কি কি আপগ্ৰেড হৈছে সবখিনি দেখুৱাই দিম এফালৰ পৰা, আপোনালোকে ধুনীয়াকৈ চাই থাকক। পোনপ্ৰথমে আপোনালোকক দেখাব গৈ আছোঁ ইয়াৰ টেবুলবিলাক চাওক গাইজ, ক শ্ৰেণীত ইয়াতে চাব পাৰে টেবুলবিলাক ধুনীয়াকৈ বিলাক চব আছে গাইজ। ইয়াতে এ বি চি ডিবিলাক গোটেই আছে, ইয়াতে লুডু খেল আছে, ইফালে লুডু চবফালে লুডু খেল। আৰু বিশেষকৈ এইবিলাক গাইজ মুটু পুতলু এইবিলাক সবখিনি দেখা হৈছে। আৰু ইফালে অসমীয়া বাৰৰ নাম এতিয়া উল্লেখ কৰা আছে, ইংৰাজী বাৰৰ নাম উল্লেখ কৰা আছে, অসমীয়া মাহৰ নাম গাইছে, ইফালে ইংৰাজী মাহৰ নামো ইয়াতে দিয়া আছে। মানে ইফালে চাব পাৰে গাইছে এইবিলাক মাছ চিনাক্ত কৰাৰ কাৰণে দিছে গাইজ, ইফালে পুঠি মাছ, কাৱৈ মাছ, বৰালি মাছ সবখিনি আছে। তো সৰু সৰু ল'ৰা ছোৱালীগিলাৰ কাৰণে বুজাবৰ কাৰণে গাইছে বহুত বেছি ভাল গাইছে, এইবিলাক আৰ্টৰ দ্বাৰাই চব লিখা হৈছে। আৰু ইফালে আমাৰ মৌচুমী ধুনীয়াকৈ দেখাই দিছোঁ গাইজ, তো ক শ্ৰেণীৰ কেনেকুৱা আপডেট দিছে গাইজ, কেনেকুৱা ভাল লগা হৈছে গাইজ মোক সঁচাকৈ গাইছ, শুনি কিনে আজি বহুতখিনি ভাল লাগিছে গাইজ। আমি থকাত এইবিলাক একোৱেই নাছিল গাইজ, তাতে ক শ্ৰেণীত আমি গাইছ এইটো বাৰাণ্ডাত বহিছিলোঁ, মানে আপোনালোকে চাব পাৰে এইটো বাৰাণ্ডা আছিল, আমি এনেকুৱাকৈ মানে এইটো বাৰাণ্ডাতে আমি বহিছিলোঁ, এইটো সূতাডালৰ পৰা মানে এনেকুৱাকৈ এই গেপছখিনিৰ পৰা এনেকুৱাকৈ মাজৰখিনিত আমি এইখিনিতে বহিছিলোঁ ক শ্ৰেণী শ্ৰেণীৰ কথাটো। আৰু গাইজ ইফালে চাব পাৰে বাৰাণ্ডাবিলাক, আমি থকাতে এনেকুৱা ডিচিপ্লিন বেছি নাছিলে গাইছ, এনেকুৱা ফুল চুল এনেকুৱা বেছি প্ৰায়ভাগ নাছিলে, কিন্তু চাফ চিকুণটো আছিলে, কিন্তু বাকী ইমান এনেকুৱা আপগ্ৰেড হোৱা নাছিল গাইছ। ইফালে এখন ফুল বাগিছা মই যাই কিনে দেখুৱাম বাৰু, ফাৰ্ষ্টতে ক শ্ৰেণী শ্ৰেণীৰ কথাটো দেখাওঁ। আৰু গাইছ ইফালে চাই লওক গাইছ, ক খান ইয়াতে ধুনীয়াকৈ দিয়া আছে, আপোনালোকে চাব পাৰে এইটো ধুনীয়াকৈ, এইবিলাক চাওক এইবিলাক ফুল দিয়া আছে। আৰু ইয়াতে আকাৰ ইকাৰবিলাক গাইছ ইয়াতে মেনশ্যন কৰা আছে ধুনীয়াকৈ, তো বুজাব বহুতেই বেছি ভাল হৈ আছে, তো চাব পাৰি। আৰু ইফালে আৰ্টবিলাক গাইছ খুব বেছি ভাল লাগিছে গাইছ, আৰ্টবিলাক চাব পাৰে ইফালে দি। আৰু ইফালে এ বি চি ডিখন আছে ইয়াৰ আলফাবেট চাব পাৰে, এ বি চি ডিখনো ইয়াতে ধুনীয়াকৈ বুজাব পাৰে, ডাঙৰ ডাঙৰকৈ দিয়া আছে, চাব পাৰে ধুনীয়াকৈ। ইফালে ধুনীয়া ধুনীয়া আৰ্ট দিয়া আছে, ইখন হেলিকপ্টাৰ, ইফালে চাব পাৰে এইবিলাক ফল মূল গাইছে, ইয়াতে বুজাব পৰা যায় মানে সৰু সৰু কচিনবিলাকক, এক মানে এটা বল, দুই মানে দুটা আপেল, চাব পাৰে খুব ধুনীয়া, কি ক'ম আৰু গাইছ পুৰা নেক্সট লেভেল, সৰুকৈ ভাল লগা হৈছে গাইছ এই ৰুমটোত, কচিনী শ্ৰেণীৰ কথাটোত মানে ধুনীয়া লগা হৈছে। আপোনালোকক ধুনীয়াকৈ এইবাৰ 360 এটা ভিউ দিম, তো আপোনালোকে ধুনীয়াকৈ চাব আৰু গাইছ কচিনী শ্ৰেণীৰ কথা 360 ভিউ দিছোঁ, আপোনালোকে ধুনীয়াকৈ চাওক আৰু কেনেকুৱা লাগে নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ইফালে আছে আমাৰ শুভাং, তো ধুনীয়াকৈ দেখাই দিছোঁ গাইছ কচিনী শ্ৰেণীৰ কথা হয়, তো চাওক গাইছ কিমান ধুনীয়া। তো গাইছ আমি থাকোঁতে মানে এনেকুৱা ডিচিপ্লিন বেছি নাছিলে, মানে গাইছ ডিচিপ্লিনটো মানে আছিলে, ডেস্ক বেঞ্চৰ ডিচিপ্লিন আছিলে, কিন্তু গাইছ এতিয়া চাব পাৰে আমাৰ গৰম দিনত আমাৰ তেনেকুৱা ফেন চেন একোৱেই নাছিলে, মানে আমি গৰমত মানে তেনেকৈয়ে পঢ়িব লাগিছিলে, কিন্তু আজিকালি চাওক গাইছ কিমান মানে কিমানখিনি আপগ্ৰেড হৈছে, ইফালে চিলিং ফেন দিয়া আছে ষ্টুডেণ্টবিলাকৰ কাৰণে, ল'ৰা ছোৱালীবিলাকৰ কাৰণে কিমান বেছি ভাল, তো চাব পাৰে এইবিলাক, এইবিলাকৰ ডিচিপ্লিন হৈ থকা নাই কাৰণে ক শ্ৰেণীতো গাইছ চলিবিলাক দুষ্ট থাকে, তো সেইটো কাৰণে গাইছ এইবিলাক মানে চুটিবিলাক চিয়াৰ টিবুলবিলাক মানে ওলট পালট কৰি থাকে, মানে সৰু কৰি দিয়ে বাট আৰু তাৰমানে তো গাইছ সৰু সৰু চলিলে একো নাই গাইছ, তো এইটো ক শ্ৰেণী শ্ৰেণীৰ কথা যিহেতু অলপমান আনডিচিপ্লিন হ'বই, তো একো নাই গাইছ। তো এতিয়া আৰু এইটো ৰুমৰ পৰা আমি ওলাই দিওঁ, তো ইয়াৰ বাকীকেইটা ৰুম কেনেকুৱা কি ডিচিপ্লিন হৈ আছে আপোনালোকক দেখুৱাই দিম ধুনীয়াকৈ, তো চাই থাকিব গাইছ। ইফালে আছে ফুল বাগানখন চাব পাৰে ধুনীয়াকৈ, এইখন ফুল বাগান চাব পাৰে আৰু ধুনীয়াকৈ দেখাই দিছোঁ, এইবিলাক গাইছ পুৰা ডিচিপ্লিনত দিয়া আছে ফুলবিলাক, চাব পাৰে ধুনীয়াকৈ। আৰু এইবিলাকো ফুল খুব ধুনীয়াকৈ সজাই তুলিছে, তো ছাৰহঁতক বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিছোঁ গাইছ এনেকুৱা ডিচিপ্লিনত ৰখাৰ বাবে। আৰু গাইছ আমাৰ এইখন চাইনবোৰ্ডটো দেখাই দিছোঁ, এতিয়া আমাৰ স্কুলটোৰ নাম নলবাৰী প্ৰাথমিক বিদ্যালয়, আৰু স্থাপিত হৈছিল 1957 চনত ডাকঘৰ কলচিবত গাইছ, আমাৰ দেখা পাইছে এইখন মানে সেইখন ৰামপুৰ পৰে আমাৰ নলবাৰী কামৰূপ অসম, এতিয়া বাৰু দেখালোঁ ধুনীয়াকৈ, তো এতিয়া আপোনালোকক দেখাব লৈছোঁ। আৰু এইটো বাবু এইটো কাই বাজাইছে, এইটো কাই বাজাই বেলটো হা উজ্জ্বলে, এইটো কিমানৰ ৰুম এইটো অহ এতিয়া লেখা আছে গাইজ তৃতীয় শ্ৰেণী, তো প্ৰথম শ্ৰেণী আছিল, তৃতীয় শ্ৰেণীৰ ৰুম বনাই দিছে, তো তৃতীয় শ্ৰেণীৰ ৰুমটো আপোনালোকক দেখাই দিছোঁ। তো গাইছ আমি থকাতে এনেকুৱা ডেস্ক বেঞ্চ আছিল, মানে এনেকুৱা ডেস্ক বেঞ্চ এনেকুৱা আছিল এনেকুৱা, আৰু এইফালে প্ৰাণে কাৰণ তাত চাবি থাকে না, কাৰণ তাত চাবি থাকে ন, এইটো কেমেৰাৰ ৰুম তৃতীয়ৰ ৰুম ন, এইটো তৃতীয় দুটা ভয়তে এইটো চতুৰ্থ, তৃতীয় আৰু এইটো প্ৰথম,
itu gimana? Kita duta ada explain pada. Itu gimana? Itu gimana? Itu titio. Ada itu gimana room? Titio. Titio. Kau kasih titio apalagi kita lihat pada asuman ya. Itu sutor tas ini. Ah, sutor tas ini lihat saya suya. Titio kasih. Titio sehilah kelak kaya kelibu sana. Hilah kelak. Aro guys bilak experience bilak sabo pare to dress bilak khub dunia lagise ama ami ta kote guys boga nilpuram aro mane nila rongor hapten asile dia sabo pare guys to barlui bar sense itule ama maina tikli to ta student la dekhar so guys bilak pura hura hura tikla tikla are bilak matir guys bustu ap kursi kisu bonaise ar matire to ar kurise gila sabo pare ki bustu to mati asu to na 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 apa yang mana sih? Hati tu orang English kide, kaya sana. Elephant. Nari tu ki. Itu hongkong. Elephant. Nari tu ki? Umita. Umita. Ki gudeh kaya mana sih tu? Itu hongkong. Hoha. Hoha. Kaya mana sih tu atau halak sih sun? Kaya. Kaya mana sih tu? Kondo. Itu gorto. Kanting naik ke sini. Haha. Oh, itu dia silar tuh. Eh, hubungnya mal dustu asli mal belek asli apa tuh bangkot deh. Tuh guys, ya tuh baru kisuk dulu tuh nasi kalian sok pala siling pen di sini pala sawo pala tuh nyakir kaya di sini pala tuh nyakir. Siling oh dia saya guys sawo pala pala tuh nyakir. Amita kato siling asli baru sok ini gua pen di sini pen aku beli apa ya? Bangkot sini. Dim. Tapi dia mau pala dimu. Oh dim. Ibalik mata kita biasa, biasa sama apa? Kalau kita nama motor? Biplotor kita? Biplotor nomor 3 nomor 6 nomor 3 nomor 2 nomor 6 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 Siri mana tu ma? Siri Nikitan. Ada mana tu kina? Sedia. Kita tu malah kina bawa kina ko. So guys, sepuluh dek saya lo guys lima dunia. Arus sarapan guys jitu asile mak kar dulu. Ani tak latih guys jitu asile. Jitu asile kar dulu tu sarapan. Tu dunia kita dah jitu. Ada apa sih guys jitu sahur bare guys. Mana itu ki? Dek, masih berhubungan langsung. Ukurat ki lihat sekali buri unar. Kau suka mau? Dek, ki lihat sekali ukurat kau suka. Kau yang kecil tu? Buria. Terima kasih. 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 Pospon nata seno? Tuh guys, gombal mana? Ya, toh kalau milih satu ratus ni mana? Kosin ni pura milih kene guys. Pospon nata nasi, aru guys bising naik. Tuh kami takutnya buhut asli mana? Oh iya, baru buhut kom. Baru pospon nata asli student. Toh kalau dunia kita aru guys, pura kita dunia kita. Kita sih kalau bilang falhoi guys, nih guys student bilang jadi kom thak ya. Tuh tapi duta mas pura sih kita sama dia. Kalau pun komnya hoi, untuk semua lah tuh mana kita komnya pasti kali sulit guys. Kene kuat sih. Kita lihat di sini guys. Ini mal belek, tu bangnya mal belek kat sini. Dia mal belek kat sini, mal belek kat sini. Orang dekat lain tu, dia mal. Hey, arah kiri kuba. Lepas hal kiri berapa kalau dia? Hal kiri berapa dia? Hebat sekali dunia kiri. Aduh guys, Amita letting lek dekat mana tu? Amita kute guys letting tu pun pernah sel dekat asu baru. Tapi aku di nolak sahara silu. Aami tak kau tengah cipulah letkin tu sila. Oh guys, yo upgrade tu juga mana guys itu sila itu purna sila itu panggil sengi kena dunia ke mana sila itu ke. Kalau cipulah panisan ni, amar aami jeda boleh silu guys. Enuka panir bebas tangan sila ini kuah. Ibar guys sila gula. Semua gula upgrade tu juga mana guys. So itu sila amar. Aami jatuh cipulah anza putih sengi sila bagena. So cipulah arki sengi sila kita tita kerela na. Aami lak mesera. Aami lak salkat salkat guys. Jatuh mana kita kita bisa mana guys. Ya tu mana guys, fat kue na, tau sekolah amat, tau rutin tak ke fat kue tu nak ke? Tu yang pula tu guys, anda tu sebiji tu sebilah, ya tu pula salka pai, nesera pai, Kerala pai, arah sebelah bagena pai, arah guys sebelah dekat tu sok nalo kok? Hello guys.
বহুত কিনি আপগ্রেড গাইস বহুত কিনি আপগ্রেড তো এবলা সব ব্লাক দেখাই দিছো এটা হইছে গাইস এটা ল্যাটিন না হ্যাঁ এটা ল্যাটিন এটা লড়াই সোয়ালি না কিনা বেলেক বেলেক আছে লড়াই সোয়ালি ঠিক আছে ঠিক আছে আর রাধিনী ফটো কোনটো রাধিনী ঘর এইখানে আর গাইছে আমার স্কুলখন মরমর স্কুলখন ওইখানে গাইছে তো ধুনিয়াকে চাব পারে গাইছে কিমান ধুনিয়া পরিবেশ আর এইবিলাক ধুনিয়া চাপা আমি থাকতে গেছিলাম বুন চুন আছিল তেনেকে এটা বহুত দুষ্ট গাইছে আরাম দুষ্ট মানে হেতে গাইছে তো চাও পিছলে ধুনিয়া এটা পরিবেশ গাইছে বলে স্কুল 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 আমার পুরানা স্কুলটো হল গাইছে তো আর নতুন কেইটো গাইছে বনা দিছে স্কুল তো চাব পারে আর এইখন ফুলনি বাগিচা এইখন চাও গাইছে নানা ধরনের ফুল আছে আর ফুলর বাগিচা এখন গাইছে ধুনিয়া পুরা সাফা করে রাখছে গাইছে এইবিলাক কাই কাই সাফা করে এইবিলাক তহঁতে চাব কাৰণ বঢ়িয়া দেই বঢ়িয়া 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 কৈ আনাৰ কওক বা ও সুমাতি কথা লগাই দিছা খাৱা আবি ন ইডাল বৰ গাছ নহয় অ পিতি কলম গাছ তাত দে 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 তো গাছ এখন বাই বাই দিলো আমাৰ স্কুলখনলৈ তো ধুনীয়াকে আৰু গাছ আমি থাকোঁতে মানে এই গেটটো হোৱা নাছিলে গাছ মানে বাহৰ কিবা এটা দৰ্জা আছিল বাহৰ দিছিলা কৈ এনেকৈ দিছিল তো এতিয়া আৰু গাছ গেটটো দেখাই দিলে নকা সেইখিনি আপগ্ৰেড তো এতিয়া বাই ধুনীয়াকে ধুনীয়াকে হ'ব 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 ধুনীয়াকে ভৰিবি ধুনীয়াকে ভৰিবি সমস্যা থাকিলে সকলোৱে সকলোলৈকে সমস্যা থাকিল তো গাছ আজিৰ ভিডিঅ'টো এইখিনি আছিলে নাজানো কেনেকুৱা কি পালে যদি গাছ ভিডিঅ' চাই অলপ হ'লেও ভাল পাইছে তেতিয়াহ'লে গাছ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব তো লগ পাম এটা অন্য ভিডিঅ' তো বাই বাই গাছ বাই বাই লাভ ইউ অল